So hello YouTube and welcome back to a new video. So guys, today 27 May. Focus. So today 27 May 2021. Aro eta time hoise 9:30. Aro actually aji team to asile mo work from home. Kintu office or kiba important kaam ahi gol aro mo jabo laga hol aro mo gote din to iman busy asilu. Ekku vlog slow nokorilo kintu mo eta challenge loisilu je pura hopta video banam pura whole week. মানে হাতটা ভিডিও টোটাল কন্টিনিউয়াস মই বনাম তো সাউ হেটুই চ্যালেঞ্জ কৰিবলৈ মানে হেটুই চ্যালেঞ্জ পুৰা কৰিবলৈ মই ট্রাই কৰিছো এখানে মই এতিয়া আকৌ ব্লগ কৰিবলৈ লৈছো 9:35 ত সো গাইজ এটা আপডেট দিব বিচাৰিছো ৰিসেন্টলি মানে এক মাহমান হল মই এটা নতুন ইন্টাৰনেট কানেকচন লৈছো আৰু এটো হয় একচুয়ালি ভাৰত ফাইবাৰ আৰু এটো অপটিক্যাল কেবল আছে অপটিক্যাল কেবলৰ ইন্টাৰনেট হয় এটো তো এটো ইয়াৰ ৰাউটাৰ হয় আৰু এই কেবলটো একচুয়ালি আহিছে এটো এটো কেবল আৰু ইয়াৰ স্পীড বহুত ভাল একচুয়ালি আৰু মই লৈছো 650 প্লেন এটা লৈছো তো গাইজ তোমালোকক মই দেখাম ইয়াৰ স্পীড টেষ্ট কৰি কেনেকুৱা আৰু এইটোত একচুৱেলি মোৰ সবেই মানে ঘৰৰ যিমান মানুহ আছে তিনিটা চাৰিটামান ফোন আছে তাৰপিছত ইয়াত মেকবুক আছে সব টিভি আছে সববোৰ কানেক্টেড হৈ থাকে আৰু তাৰপিছতো তোমাৰ স্পীডটো কিমান আহে তোমালোকক মই টেষ্ট কৰি দেখাম এতিয়া তো এইটো মোৰ আইফোন আৰু নোট 8 তো দুইটাতে বেলেগ বেলেগ স্পীড টেষ্ট কৰি চাওঁ আৰু আইফোনটোত মই ইমাত্ৰ টেষ্ট কৰি চালোঁ তাত মানে আপলোড স্পীড 40 প্লাছ দেখালে সেইকাৰণে মানে মই অলপ চফ্ট হৈ গ'লোঁ মানে সেইকাৰণে ভাবিছোঁ দুইটাতে স্পীড টেষ্ট কৰি চাওঁ তো কোনটোৱে কেনেকুৱা পাৰফৰ্ম কৰে লেটছ চি ঠিক আছে তোমালোকে চাবা এই চোৱা ইয়াত মই ইয়াত আছিলে আৰু ইয়াত অলৰেডি এইটো লোড হোৱা নাই একচুৱেলি অঁ ঠিক আছে দুইটাতে একেলগে টেষ্ট ষ্টাৰ্ট কৰোঁ গৌ তো গাই চোৱা আৰু দুইটা একেই ৱাইফাই কানেক্টেড হৈ আছে চোৱা ইয়াত ৱাইফাই কানেক্টেড তো স্পীড চোৱা এতিয়া আৰু চোৱা আইফোনত স্পীড চোৱা 42-44 দেখাইছে নাজানো কেলে এইটো আৰু এইটো এণ্ড্ৰইডত চোৱা কিমান কম দেখাইছে চোৱা আইফোনত 43 আপলোড স্পীড চোৱা 43 একদম আনএক্সপেক্টেড ৰিজাল্ট দি আছে দেই ৱাও এইটো চোৱা এতিয়া এইটো কি বিশ্বাস কৰিবা কোৱা নাজানো আইফোনত এইটো এতিয়ালৈকে টেষ্ট কৰি আছে ৰিজাল্ট অহা নাই এতিয়া চোৱা ফাইনেল ৰিজাল্ট চোৱা গাইজ কি ক'ম আৰু আইফোনত 43 ডাউনলোড স্পীড আপলোড স্পীড 31.9 আৰু ইয়াত ইয়াত চোৱা কিমান কমটি 8 আৰু আপলোড স্পীড 12 নাজানো আইফোনত সেইকাৰণে বহুত বেছি স্পীড এইটো মই পাইছোঁ কিন্তু যেতিয়া মই এটা ভিডিঅ' 2 GB ভিডিঅ' এটা মই আপলোড দিওঁ ইয়াত বহুত সোনকালে হয় কম্পেয়াৰ টু এন এণ্ড্ৰইড নাজানো কি হয় এইটো হাৰ্ডৱেৰ ছফ্টৱেৰ নাজানো আৰু এইটো ইমান নাজানো তো এইটো তোমালোকক জনাব বিচাৰিছিলোঁ গাইজ ইনষ্টাগ্ৰামত মই দুদিনমানৰ আগতে এটা ষ্টৰি শ্বেয়াৰ কৰিছিলোঁ এইটো ইউটিউবাৰ এটা আছে চোৱা গৌৰৱজন 4.15 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে আৰু ই কি কৰিছিলে এটা তাৰ নিজৰ পেড এটা আছে এই পেডটোক কি কৰিলে ডলাৰ কা ভিডিঅ' কিউ হাৰ্ট গেই এই দেখো ডলাৰ বুলি এটা তাৰ এটা পেড আছে আৰু ইয়াক কি কৰিলে বেলুনেদি উৰাই আছিলে তো সেইকাৰণে কি কৰিলে বহুতবিলাক মানে এনেকুৱা অৰ্গেনাইজেশ্যনবিলাকে যোনবিলাক এনিমেল ৱেলফেয়াৰ অৰ্গেনাইজেশ্যন তাহাঁতি মানে তাক টেগ কৰিলে আৰু এইটো মানে উচিত পানিছমেণ্ট তাক দিব লাগে উচিত বিচাৰ হ'ব লাগে সেইকাৰণে আৰু এটা বহুত ডাঙৰ এটা ইনষ্টাগ্ৰাম মানে মই তাক ফ'ল' কৰোঁ দীপ বুলি হিমালয়ান হাস্কি আৰু ইউ ইয়াত শ্বেয়াৰ কৰিছিলে আৰু চোৱা ৰিচেণ্ট আৰু ছ'চিয়েল মিডিয়া আজিকালি ইমান ষ্ট্ৰং হয় তাৰ কাৰণে কি হ'ল এইটো চোৱা তুমি নিজে চোৱা গৌৰৱজন এৰেষ্টেড স্পেলিংটো বাৰু ভুল হৈছে বাট যি নহওক দেলহি ইউটিউবাৰ এৰেষ্টেড ইয়াত চোৱা অফৰ ফ্লাইং পেট ডগ অন বেলুনছ ইন ভিডিঅ' এইটো চোৱা ভালকে মই শুনাই দিছো ভালকে চোৱা কি হ'ল আৰোপী ইউটিউবাৰ হৈছে ঠিক জানে এইটো চোৱা এইটো আৰু এই ষ্টৰিটোৰ ওপৰত ফিচাৰ হৈছে ইন শ্বৰ্টছ বুলি এটা এপ আছে যোনটো ষ্টৰি কয় মানে নিউজ থাকে সেই নিউজ চেনেলটোতো মানে নিউজ যোনটো এপ হয় তাতো এটা আপলোড হৈছে চোৱা এইটো ইউটিউবাৰ ইন দেলহি মেক্স হিজ পেট ডগ ফ্লাই ইউজিং হাইড্ৰজেন বেলুন ফৰ ভিডিঅ' এৰেষ্টেড মজা বহুত ভাল লাগিছে বহুত বঢ়িয়া এনেকৈ মানে এনিমেল ক্ৰুৱেলিটি এগেইনষ্টত আমি মাত মাতিব লাগে আৰু এনেকৈ যদি মানে চবেই শ্বেয়াৰ কৰিব লাগে আৰু এইটো একচুৱেলি দ্য পাৱাৰ অফ ছ'চিয়েল মিডিয়া ইজ আ ৰিয়েল পাৱাৰ ফালতু এনেই হেট্ৰেড মানে কৰি লাভ নাই কিন্তু এইবিলাক কৰিলে একচুৱেলি উচিত বিচাৰ হৈছে বহুত ভাল লাগিছে মজা চ' গাইজ 11:20 হৈছে আৰু চোৱা কেনেকুৱা বৰষুণ দি আছে গোটেই মানে এই বৰষুণেই দি আছে এতিয়া জাষ্ট বৰষুণ অলপ কমিছে তো সেইকাৰণে তাক মানে অলপ বাহিৰত লৈ আনিছোঁ কাৰণ চুচুপটি কৰিব লাগে ন সি আৰু চোৱা কেনেকুৱা পুৰা ৱেট টাউনশ্বিপ আমাৰ
পুরা পুরা সব তিতি আছে রাস্তা, কিন্তু ইমান ধুনীয়া লাগিছে চোৱা, এতিয়াও বৰষুণ পৰি আছে, টিপ টিপ টিপ। মজা আৰু ডুগুৰ চুচুপটি কাম হৈ গৈছে, এতিয়া আমি ঘৰ যাওঁ।